যিহেতু প্ৰথম পৰ্যায়ৰ নিৰ্বাচন সমাপ্ত হ'ল দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন সমাপ্ত হ'ল তৃতীয় পৰ্যায়ৰ নিৰ্বাচন হ'বলৈ বাকী আছে আৰু প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন যিহেতু সমাপ্ত হ'ল আৰু এতিয়া ৰাইজৰ মাজত ভোটৰ হিচাপ নিকা চলিছে কোনে কোন দলে কিমান পাব কি প্ৰাৰ্থী কি পালি নেতা পালি নেতা কি সাধাৰণ জনতা সকলোৰে মাজত আৰু মই উপস্থিত আছোঁ শোণিতপুৰ লোকসভা সমষ্টিৰ গহপুৰত আৰু গহপুৰতো এইকেইদিন তাৰে আচলতে সমালোচনা চলিছে য'তেই ৰাইজ গোট খাইছে তাতেই ভোটৰ অংক চলিছে কোন দলে কিমান পাব আমাৰ সৈতে বিজেপি দলৰ একাংশ নেতাকৰ্মী আছে কংগ্ৰেছ দলৰ নেতাকৰ্মী আছে আমি তেওঁলোকৰ পৰাই জানিব বিচাৰিম পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপোনালোকৰ এইকেইদিন খুব হিচাপ নিকাচ চলিছে যিহেতু আপুনি বিজেপি দলক প্ৰতিনিধিত্ব কৰে কেনেকুৱা অংকবিলাক মিলিছেনে নাই নমস্কাৰ নিউজ এইটিনৰ সাংবাদিকলৈ মোৰ সহস্ৰ প্ৰণাম থাকিলে এটা কথা নিৰ্বাচন হৈ গৈছে ফাৰ্ষ্ট পেজতে আমাৰ গহপুৰতো আমাৰ নিৰ্বাচন হৈছে আৰু আমাৰ বুথতো নিৰ্বাচ বুথে বুথে আমি ফিফটি ছিক্স নম্বৰ বুথত আমাৰ ভোট প্ৰদান কৰা হৈছে তাৰ যিজন বৰ্তমানৰ এম পি দত্ত ডাঙৰীয়া নিশ্চয় ৰিটাৰ্ণ হৈ যাব বুলি আমি ভাবিছোঁ কিন্তু এইবাৰ বহুতে কোৱাকৈ ওলাইছে যে চাইলেণ্ট ভোটাৰৰ সংখ্যা সৰ্বাধিক হ'ব নেকি এনেধৰণৰ কিন্তু সৰব আলোচনা ৰাইজৰ মাজত চলি আছে এই ক্ষেত্ৰত কি কয় চাইলেণ্ট ভোটাৰৰ সংখ্যাটো কিছু বাঢ়িছে বুলি আমিও বাৰু শুনিছোঁ কিন্তু সিমান বহা নাই গতিকে সেইটো কোনো নগণ্য বুলিয়ে আমি ক'ব পাৰোঁ গতিকে তাৰ প্ৰভাৱ আমাৰ এম পিৰ ওপৰত নপৰিব বুলি আমাৰ আশা আছে কিমান ভোট পাই জয়ী হ'ব বুলি ভাবে আপোনালোকৰ প্ৰাৰ্থীগৰাকী আমাৰ প্ৰাৰ্থীগৰাকীক প্ৰায় ডেৰ লাখৰ ওপৰত ভোট পাই জয়ী হ'ব বুলি আমি ভাবিছোঁ শেহতীয়াকৈ হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ক'লে প্ৰথমতে তেওঁ তেৰখন আসন পাম বুলি কৈ আছিলে তাৰপাছত তেওঁ ক'লে যে এঘাৰখন আসন পাম গতিকে এনেকুৱা কিয় হৈছে বুলি ভাবে আপুনি এই কথাটো আচলতে যিটো এক্সিট প'ল দিয়ে এক্সিট প'লটো আচলতে সম্ভাব্যৰ ওপৰত নিৰ্ভৰ কৰিহে দিয়ে সেইটো কিন্তু খাটাংকৈ কোনেও ক'ব নোৱাৰে সেইকাৰণে কেতিয়াবা কম বেচ হ'ব পাৰে নিশ্চয় কংগ্ৰেছৰ এগৰাকী নেতা আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু তেওঁলোকে কৈছে যে তেওঁলোক জয় হোৱাটো নিশ্চিত প্ৰায় ডেৰ দুই লাখ ভোটত জয় হ'ব গতিকে আপোনালোক কংগ্ৰেছে কি কয় এটা পোনপ্ৰথমতে মই নিউজ এইটিনৰ সমূহ কৰ্মকৰ্তা আৰু স্থানীয় নামৰ কৰ্মকৰ্তাসকলোকে মই অভিনন্দন জ্ঞাপন কৰিছোঁ তেওঁলোকৰ ইলেকশ্যনৰ আগত যিটো ভোটৰ মানে ব্যৱধানটো আছিলে ইলেকশ্যনৰ পাছত তেওঁলোকৰ ভোটৰ প্ৰধানটো জয় কমিছে সেইটো আৰু চাৰি জুনত হয়তো যেতিয়া ফলাফল ওলাব তেতিয়া কি হ'ব ছবিখন তেওঁলোকে ইতিমধ্যে দেখা পাইছেই অল ইণ্ডিয়া এশ অষ্টাশীখন আসনৰ ইতিমধ্যে যোৱাকালিলৈকে আপোনাৰ নিৰ্বাচন হৈ গৈছে বিভিন্ন চেনেলৰ সমীক্ষামতে ৰাইজৰ মতামতৰ মানে মতামতৰ ওপৰত ভিত্তি কৰি যি সমীক্ষা দেখা পাইছোঁ ইণ্ডিয়া এলাইন্সৰ মানে অগ্ৰগতি তীব্ৰভাৱে গোটেই ভাৰতবৰ্ষতে বাঢ়িছে আমাৰ অসমতো আমি আশা কৰিছোঁ মিত্ৰজোঁটে কংগ্ৰেছৰ লগত যি মিত্ৰজোঁট আছে সেই মিত্ৰজোঁটে সাতখনতকৈ আমাৰ বেছি আসন পাওঁ বুলি আমি আশা কৰি আছোঁ আৰু ইতিমধ্যে প্ৰথম আৰু দ্বিতীয় পেজত ফেজত আমি ভাল সফলতা লাভ কৰিছোঁ আৰু এইবাৰ ভাৰতবৰ্ষত মোদীজীয়ে হটিব এইটো খাটাং আৰু ইণ্ডিয়া মাছাৰ এলায়েঞ্চৰ যে চৰকাৰ হ'ব ইতিমধ্যে দুটা ফেজতে গম পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু প্ৰথমে তেৰখন গৈছিলে তাৰপাছত এঘাৰখন লৈ আহিলে সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথা আপোনালোকে জানে ছেকেণ্ডত কথা বলি হয় তেওঁ পৰিকল্পনা ছেকেণ্ডত বলি হয় সেই বিষয়ে মই মন্তব্য নিদিওঁ তেওঁ নিজে নিজে অনুশোচনা কৰিছে কেনেকুৱা নিৰ্বাচন কেনেকুৱা ফলাফলৰ মুখে ভাৰতীয় জনতা পাৰ্টী অসমত গৈ আছে শোণিতপুৰত যে মানে আপুনি আপোনাৰ মতে প্ৰেমলালগঞ্জু প্ৰেমলালগঞ্জ জিকাটো নিশ্চিত আমি গহপুৰত আমি ছিক্সটি থাউজেণ্ডে এইব ভোট পাম বুলি আমি আশা কৰিছোঁ বিজেপিৰ এগৰাকী কৰ্মী আছে আপোনাৰ ওচৰলৈ আহিছোঁ আপোনালোকৰ মতে তেওঁলোক তেওঁৰ মতে কংগ্ৰেছৰ মতে প্ৰেমলালগুঞ্জ নিশ্চিত আপোনাৰ মতে আমাৰ মতে সেইটো হ'ব নোৱাৰে কাৰণ আমাৰ মতেতো আমি গহপুৰ সমষ্টিৰ পৰা এতিয়া উপৰোপ্ত আমাৰ বক্তগৰাকীয়ে কৈছে ডেৰ লাখ বা দুই লাখ বুটৰ ব্যৱধানত আমি তেখেতক জয়ী কৰি পঠাম সেইটো নিশ্চিত আমি আশা ৰাখিছোঁ আৰু যিহেতু আমাৰ বুথলৈ আহিছোঁ আমাৰ ৰাঙলীয়াল গাঁও পঞ্চায়তৰ আমাৰ বুথটোত যিহেতুকে আমি এটা বুথত জয় লওক ভাল হ'ল বাকীকেইটা বুথতটো হয়তো আমি আমি সমীক্ষাত পাইছোঁ যে বাকী বুথৰ আমাৰ যথেষ্ট পৰিমাণে ভাল হৈছে বুলি আমি গম পাই আছোঁ সেইটো সমীক্ষা আমি লৈছোঁ এইকেইদিন খুব হিচাপ নিকা চলি আছে আমাৰ সম্পূৰ্ণ হিচাপ নিকাচ চলি আছে আমি কিছুমান মাইনাছ কৰি চাওঁ তথাপিও আমি ভাল ব্যৱধানতা আমি আছোঁ কংগ্ৰেছৰ লগত আমি ডেৰ লাখ দুই লাখ ভোটত আমি গহপুৰ সমষ্টিৰ পৰা তেখেতক আমি জয়ী কৰি পঠাম তেখেত মানে ৰঞ্জিত দত্ত ৰঞ্জিত দত্ত ৰঞ্জিত দত্ত নিশ্চয় আৰু এনেদৰে এতিয়া গাঁৱৰ চুকে কোণে এইকেইদিন খালী ভোটৰ হিচাপ যে কোন দলে কিমান ভোট পাব সকলোফালে তেওঁ কৈছে যে প্লাছ মাইনাছ কৰি চাইছোঁ বিজেপি জয় হ'ব বুলি কৈছে আনহাতে কংগ্ৰেছৰ যিসকল নেতা কৰ্মী আছে তেওঁলোকে কৈছে যে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জু জয় হ'ব গতিকে চাৰি জুনলৈ আমি অপেক্ষা কৰিব লাগিব আৰু চাৰি জুনলৈকে আচলতে এনেদৰেই ৰাইজৰ মাজত হিচাপ নিকাচ চলি থাকিব আমি কিছু ৰাইজৰ মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিলোঁ